फोटो मरीब के माइकी दूटा मता এই দুটার চেহারা বেলে রঙা বেশি না এই দুটা রঙা বেশি হুই থাকাটো মাইকি এই দুটা মোটা হনা চালে গম পাই হয় বহুত ভাল পাইছো যোৱা কালি তিনটা বাঘ আমি দেখি পালো যেহেতু আৰু যোৱা কালি লৈ পেলাই মই ইণ্ডিভিজুৱেলি 16টা বাঘ কাজিৰঙাত দেখি পালো আজি 4 বছৰত আৰু মই টুৰিষ্ট লৈ আহোঁ ফৰেনাৰ্ছবোৰো আহে তো মই যিখন টুৰিষ্ট আনিছিলোঁ তাহাঁতি চাই পেলাই বহুত হেপ্পী হৈছে তাহাঁতিও গুৱাহাটীৰ আছিলে আৰু বাৰিকদাৰ লগতে থাকোঁ আৰু কৰোঁ কামখিনি যিমান টুৰিষ্ট আহে তাহাঁতসকলক দেখাবৰ কাৰণে বিচাৰোঁ আৰু সবতছে ল' বাজেটত কৰা হয় যিটো আমাৰ কাজিৰঙাত চাফাৰীবোৰ তো সেইটো কাৰণে ভাল হয় আৰু কালি আমি মা এটা আছিলে আৰু এটা মেল আৰু ফিমেল পোৱালি আছিলে যিটো মই ফটোগ্ৰাফ আৰু ভিডিঅ'গ্ৰাফি কৰা হৈছে তো সেইটোত গম পোৱা গৈছে যে এইটো মোষ্টলি 20 মান্থছৰে হ'ব 20 to 22 মান্থছৰে হ'ব চ' আৰু 2 মাহ বা 3 মাহৰ পাছত সেই পোৱালিখিনি মাৰ পৰা আঁতৰি গুচি যাব আৰু বেলেগ এটা কৰিডৰ বনাব তো টাইগাৰ চান্সেছ কাজিৰঙাত আৰু 1 মাহ 2 মাহত আৰু বাঢ়ি যাবগৈ কাজিৰঙাত আৰু কাৰণ কৰিডৰবোৰ বেলেগ বেলেগ হৈ যাব চ' আগতে সেইটো কৰিডৰত বাঘ নাছিলে বাট এইবাৰ সেইটো কৰিডৰত বাঘ আছে তো আৰু কৰিডৰ 2টা কৰিডৰ বাঢ়ি যাব পাৰে তো বাঘৰ চান্স বহুত বেছি হৈ যাব কাজিৰঙাত এতিয়া বাঘৰ ফুটবলছো বহুত বাঢ়িছে আৰু অকণ পেচেঞ্চটো থাকিলে আপোনাৰ বাঘৰ চাইটিংটো পোৱা চেষ্টা আমি চেষ্টা কৰোঁ কিন্তু বাঘৰ চাইটিংটো আপোনাৰ পোৱা হৈ আছে এইবাৰতো আৰু বহুত বেছিয়ে হৈ আছে এতিয়া আপোনাৰ প্ৰথম আপোনাৰ যোনদিনাখন আপোনাৰ পাৰ্ক খুলিছে সেইদিনাখনৰ পৰা বাঘৰ চাইটিংটো আপোনাৰ বহুত বাঢ়ি গৈছে প্ৰায় নৰ্মেলি আপোনাৰ বাঘৰ চাইটিং হৈ আছে তেওঁলোকৰ হৈ গ'ল 6 বাৰ আজিলৈকে কাজিৰঙাত আপোনাৰ ফুৰিলে তেওঁলোকে বাঘ পোৱা নাই আজিলৈকে তাৰপিছত যোৱাকালি মোক তেওঁলোকে লগ পালে মোক ক'লে যে বাঘ আমাক বাঘেহে লাগে আৰু বেলেগ নাই মই বোলো ঠিক আছে আপোনাৰ অকল ফাৰ্ষ্ট প্ৰায়ৰিটি বাঘ যদি আমি চেষ্টা কৰিম কিন্তু আপোনালোকে আমাৰ হিচাপত চলিব লাগিব তেতিয়াহে আমি বাঘটো দেখাব চেষ্টা কৰিব পাৰিম আৰু আমি নিজৰ 100% দিম তাৰপিছত আপোনাৰ জংঘলৰ ওপৰত সেইটো বাঘটো পামনে তাৰপিছত কালি আমি 100% দিয়াৰ পিছত আমি ধুনীয়াকৈ বাঘ তেওঁলোকে এটা নহয় দুটা নহয় 3টা আমি বাঘ দেখাবলৈ সক্ষম হ'লোঁ টুৰিষ্ট আছিলে গুৱাহাটীৰ বাহিৰৰ পৰ্যটক কালি বহুত ভাল বহুত প্ৰজেক্টে পালি মানে বাঘৰ পাইছে বাঘৰ কিন্তু পাইছে ইন 1 ফ্ৰেম 3টা বাঘে বহুত টুৰিষ্টে পাইছে তেওঁ এটা আছিলে কালি মোৰ লগত তেওঁ ধুনীয়াকৈ পাইছে তেওঁতো ফটোগ্ৰাফী কৰে তেওঁ ধুনীয়াকৈ কেপচাৰ কৰিব পাৰিছে 3টা বাঘ একেলগত এটা ফ্ৰেমত তাত আপোনাৰ হাৰ্ডলি 15-20 মিনিটমান বাঘটো থাকিলে হা চিঞৰ বাখৰ কৰি আছে খেলি আছে ধুনীয়াকৈ দেখাই দিম কামৰা কামৰি কৰি আছে তাৰমানে ধেমালি কৰি আছে কিজানো মিল মহম্মত হ'ব ৰাতি হয় না দিনতে হয় জোৰা হব নে
তিনটা আৰু এটা কোট অঁ কিমান ডাঙৰ দি অলপ ফটোটো মাৰিব কিলি শুই থাকাটো মাইকী এই দুটা মতা এই দুটার চেহারা বেলে রঙা বেশি রঙা বেশি